হেল্ল' এভৰিৱান, বনিতাছ কিটচেনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই কঁঠালৰ গুটিৰে ভাত কেৰেলাৰ পাত খাৰ দিম, সেয়েহে মই বাৰীলৈ আহিছোঁ। মই ভাত কেৰেলাৰ পাত ছিঙিবলৈ আহিছোঁ। আপোনালোকে যদি ভাত কেৰেলাৰ পাতেৰে কঁঠালৰ গুটি খাই পোৱা নাই, তেনেহ'লে খাৰ দি খাই চাবচোন, খাবলৈ সঁচাকৈ বহুত ভাল হয়। এয়ে মই বাৰীলৈ আহিছোঁ ভাত কেৰেলাৰ পাত ছিঙিবলৈ। পাতখিনি ছিঙি আনি মই ভালদৰে বাছি লৈছোঁ। এই পাতত পোক থাকে, লগতে জালৰ নিচিনাই কিছুমান লাগি থাকে, গতিকে সেইবিলাক ভালদৰে গুচাই ল'ব লাগে। গোটেইখিনি পাত মই এটা এটাকৈ ভালদৰে গুচাই লৈছোঁ। এতিয়া এইখিনি মই ধুই ল'ম। পাতখিনি ধুই মই এখন চালনীত থৈ দিছোঁ, যাতে পানীখিনি গৈ থাকে। এতিয়া এইখিনি মই কাটি ল'ম। গোটেইখিনি পাত মই ভালদৰে কাটি ল'ম। এয়া মোৰ কটা হৈ গ'ল। এতিয়া মই কঁঠালৰ গুটি লৈ লৈছোঁ। কঁঠালৰ গুটিৰ এই বগা বাকলিখিনি মই গুচাই ল'ম। ওপৰৰ বগা বাকলিখিনি গুচোৱাৰ পিছত কঁঠালৰ গুটিখিনি মই পানীত তিয়াই থৈ দিছোঁ, যাতে ৰঙা বাকলিটো গুচাই ল'ব পাৰোঁ। ৰঙা বাকলিখিনি গুচাই লৈছোঁ। এতিয়া এইখিনি মায়ে পতাত এনেকৈ দি দিছে, এইখিনি কাটিবও পাৰি। পতাত এনেকৈ দিলে এইখিনি সহজ হয়। এতিয়া গেছত কেৰাহী বহাই দিছোঁ। কেৰাহীটো গৰম হৈছে। ইয়াতে এতিয়া মই তেল দি দিছোঁ। তেলখিনি গৰম হৈছে, এতিয়া ইয়াত জলকীয়া দি দিছোঁ। এতিয়া ইয়াতে মই কঁঠালৰ গুটিখিনি দি দিছোঁ। লগতে ইয়াতে কাটি থোৱা ভাতকেৰেলাৰ পাতখিনিও দি দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে লৰাই দিছোঁ। আপোনালোকে যদি মোৰ চেনেল প্ৰথমবাৰৰ বাবে চাইছে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ওচৰতে থকা বেল আইকনটো টিপি দিব, যাতে মই পঠোৱা ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপোনালোকে পাই থাকে।
এইখিনি মই খাৰ লৈ লৈছোঁ। কলৰ বাকলি পুৰি মই খাৰ বনাই থৈছিলোঁ। এতিয়া এইখিনি ইয়াতে দি দিম। খাৰখিনি দি এইখিনি ভালদৰে মই মিলাই লৈছোঁ। এতিয়া ঢাকনি দি দিছোঁ। কিছু সময়ৰ পিছত ঢাকনি গুচাই দিছোঁ আৰু ভালদৰে লৰাই দিছোঁ। কঁঠালৰ গুটি কেৰাহীত লাগি ধৰে, গতিকে অলপ ঘনাই লৰাব লাগে। এতিয়া ইয়াতে মই নিমখ দি দিম। এয়া নিমখ দি দিছোঁ। আৰু ভালদৰে লৰাই দিছোঁ। লগতে ইয়াত হালধিও দি দিছোঁ। খাৰত হালধি কিছুমানে ব্যৱহাৰ নকৰে, মই ইয়াত দি দিছোঁ। আৰু গোটেইখিনি ভালদৰে মিক্স কৰি দিছোঁ। এতিয়া ইয়াতে অকণমান পানী দি দিম। কঁঠালৰ গুটি সিজোতে টাইম লাগে, গতিকে ইয়াত পানী দি দিম মই। এয়া মই পানী দি দিছোঁ। পানীখিনি দি মই ভালদৰে লৰাই দিছোঁ। এতিয়া ঢাকনি দি কিছু সময় সিজিবলৈ দিম। এয়া ঢাকনি দি দিলোঁ। কিছু সময় পিছত এয়া মই ঢাকনি গুচাই দিছোঁ আৰু খাৰখিনি ভালদৰে লৰাই দিছোঁ। আৰু অলপ সময়ৰ বাবে ঢাকনি দি দিছোঁ। এয়া খাৰৰ পানীখিনি শুকাই গৈছে। লগতে কঁঠালৰ গুটিখিনিও সিজি গৈছে। এয়া আমাৰ ভাত কেৰেলাৰ পাতেৰে কঁঠালৰ গুটিৰ খাৰৰ ৰেচিপিটো বনোৱা হৈ গ'ল। বনাবলৈ সহজ হয়, খাবলৈও ভাল লাগে। এতিয়া মই গেছটো অফ কৰি দিছোঁ। এয়া আমাৰ ভাত কেৰেলাৰ পাতেৰে কঁঠালৰ গুটিৰ খাৰৰ ৰেচিপিটো বনোৱা হৈ গ'ল। এয়া আপোনালোকে দেখিবলৈ পাইছে, ৰেচিপিটো দেখিবলৈ কিমান ধুনীয়া হৈছে আৰু খাবলৈও ভাল লাগে।
আপোনালোকে যদি এনেদৰে বনাই খাই পোৱা নাই তেনেহ'লে এবাৰ বনাই নিশ্চয় খাব আৰু কেনে পায় মোক কমেণ্ট কৰি জনাব। আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, লগতে ভিডিঅ'টো লাইক কৰিব। মই আপোনালোকৰ ওচৰলৈ আকৌ আহিম নতুন নতুন থলুৱা ব্যঞ্জনৰ ৰেচিপিৰ সৈতে। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক। সকলোকে ধন্যবাদ।